হয় দৰ্শকসকল, মই বৰ্তমান উপস্থিত আছোঁ লাভলীনাৰ গৃহ জিলাত বৰপথাৰত। আজি ইয়াতে লাভলীনাৰ যিটো সম্বৰ্ধনা বৰপথাৰ হাইস্কুল খেলপথাৰ প্ৰাংগণত আজি অনুষ্ঠিত হ'ব। ইয়াতে বিয়লি প্ৰায় 4মান বজাত তেখেত উপস্থিত হ'বহি। ইয়াত মানে আপোনাৰ ক্ৰীড়া সন্থাৰ তৰফৰ পৰা বিভিন্ন কাৰ্যসূচী লোৱা হৈছে অনুষ্ঠানৰ কাৰণে। ইয়াতে আপোনাৰ পেণ্ডেল খুব ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে। আমি আপোনালোকক সমগ্ৰ ইয়াৰ দৃশ্যাৱলী দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে বস্তু খুব ধুনীয়াকৈ আটোমটোকাৰিকৈ সাজি তোলা হৈছে। ইয়াতে গোটেই ব্যৱস্থাপনাটো আমি এইখিনিতে এজন ইয়াতে পাইছোঁ উদ্যোক্তা, ইয়াতে লগত জড়িত। কওকচোন কেনেকৈ কি কি কৰা হৈছে ব্যৱস্থাটো ইয়াৰ? আচলতে সমগ্ৰ বিশ্বৰ লগতে যি আমাৰ অঞ্চলৰ পৰা গৈ লাভলীনা বৰগোহাঁই নিজৰ নাম সমগ্ৰ পৃথিৱীতে জিলিকাবলৈ সক্ষম হ'ল, গতিকে আমি স্থানীয় বাসিন্দা হিচাপে ইয়াত অতিকে আনন্দিত হৈছোঁ। সমগ্ৰ আমাৰ অসমবাসীৰ লগতে আমি বৰপথাৰবাসীও খুব আনন্দ অনুভৱ কৰিছোঁ। আৰু তেখেতক আমি ইতিপূৰ্বে আমি প্ৰচাৰ মাধ্যমৰ জৰিয়তে আমি তেখেতক প্ৰত্যক্ষ কৰি আছিলোঁ, তেনেকৈও আমি আনন্দ ফূৰ্তি কৰি আছিলোঁ। কিন্তু আজি তেখেতক আমি সুশৰীৰে দেখা পাম বুলি আমি অতিশয় সুখী হৈছোঁ। আৰু সেই মৰ্মে আমাৰ বৰপথাৰত এক বিশাল আয়োজন কৰা হৈছে। বিভিন্ন দল সংগঠন অনুষ্ঠানৰ সন্মিলিতভাৱে ইয়াত বিশাল পেণ্ডেল সাজি আজি ইয়াতে তেখেতক খুব সুন্দৰকৈ সসন্মানে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে ইয়াত আদৰণি জনাব। গতিকে এনেধৰণে তেখেতক আদৰণি জনোৱা হ'ব। ধন্যবাদ। ইয়াত আপোনালোকে দেখা পাইছে দৰ্শকসকলে খুব ধুনীয়াকৈ আটোমটোকাৰিকৈ ইয়াত সাজি তোলা হৈছে। বাহিৰত প্ৰতীক ৰূপত এটা বক্সিঙৰ ৰিঙো ইয়াতে গঢ়ি তোলা হৈছে। আমি এইখিনিতে আৰু এজন আমি ইয়াৰ ক্ৰীড়াসন্থাৰ বিষয়ভাৱে আছে যাব বিচাৰোঁ। গোটেই কাৰ্যসূচীভাৱে অকণ কওকচোন। দিনৰ 2 বজাত ডিমাপুৰত লাভলীনা বৰগোহাঁই দিল্লীৰ পৰা আহি উপস্থিত হ'ব। তাৰপাছত গোলাঘাট জিলা প্ৰশাসনে দেওপানীৰ পৰা তেওঁক আদৰি নিব আৰু ধনশিৰি মহকুমা প্ৰৱেশদ্বাৰত যেতিয়া উপস্থিত হ'বহি তেতিয়া আমি এটা বিশাল বাইক ৰেলীৰে তেওঁক আদৰি নিয়া হ'ব। আৰু 4 বজাত সম্বৰ্ধনা অনুষ্ঠান হ'ব। অসম চৰকাৰৰ 4জন মন্ত্ৰী, শ্ৰমমন্ত্ৰী, বিত্তমন্ত্ৰী অজন্তা নেওগ, কৃষিমন্ত্ৰী অতুল বৰা, ক্ৰীড়ামন্ত্ৰী বিমল বৰা আৰু ৰেভিনিউ মন্ত্ৰী যোগন মোহন ডাঙৰীয়া উপস্থিত থাকিব। আৰু যিহেতু ধনশিৰি জিলা ক্ৰীড়াসন্থাৰ উদ্যোগত এই অনুষ্ঠানটো অনুষ্ঠিত হ'ব আৰু ধনশিৰি জিলা ক্ৰীড়াসন্থাৰ সভাপতিৰ আখত অলংকৃত কৰি আছে আমাৰ স্থানীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়া। গতিকে তেখেতে এই অনুষ্ঠানটো হাত ধৰিব। ইতিমধ্যে আমাৰ লগত প্ৰায় 60টাৰো অধিক বিভিন্ন দল সংগঠনে আচলতে যোগাযোগ কৰিছে, তেওঁলোকে সম্বৰ্ধনা প্ৰদান কৰিব আৰু কেইবাটাও দল সংগঠনে আচলতে ফোনযোগে আমাৰ লগত যোগাযোগ কৰি আছে। গতিকে খুব সম্ভৱ 100 ওচৰাচৰি দল সংগঠনে আজি এই সম্বৰ্ধনা অনুষ্ঠানত লাভলীনা বৰগোহাঁইক সম্বৰ্ধনা জনাব। আৰু লাভলীনাৰ যিটো সপোন, সেই সপোনটো তেওঁ নিজেই কৈছে আধৰুৱা হৈ ৰৈছে। গতিকে আজিৰ এই বিশেষ দিনটোতে আচলতে আমি পেৰিছ অলিম্পিকৰ কাৰণে তেওঁক শুভকামনা জনাম, তেওঁৰ কঁকালত টঙালী বান্ধি দিম যে তেওঁ পেৰিছৰ কাৰণে সাজু হৈ উঠক। আমাৰ সপোন ইতিমধ্যে পূৰ হৈছে। আমি আচলতে ধনশিৰিবাসী ৰাইজে, বৰপথাৰবাসী ৰাইজে এজন অলিম্পিয়ান বিচাৰিছিলোঁ। অলিম্পিয়ান থকাটোৱে আমাৰ কাৰণে বহুত ডাঙৰ কথা, কিন্তু তেওঁ আমাক এটা বোনাছ দিলে মেডেলসহ। গতিকে লাভলীনাই বিশ্ব দৰবাৰক বৰপথাৰক প্ৰতিষ্ঠা কৰিলে, ধনশিৰিক প্ৰতিষ্ঠা কৰিলে। গতিকে এই প্ৰতিষ্ঠা কৰাৰ কাৰণে লাভলীনাই যিমানখিনি প্ৰাপ্য আচলতে পাব লাগে সিমানখিনি আচলতে আমি স্থানীয় দল সংগঠন হিচাপে বা স্থানীয় ক্ৰীড়া উদ্যোক্তা হিচাপে আমি দিব পৰা নাই, কিন্তু যিমানখিনি পাৰিছোঁ আমাৰ সাৰ্থক অনুযায়ী তেওঁক দিবলৈ চেষ্টা কৰিম। আৰু লাভলীনাৰ বাটেৰে যাতে নতুন প্ৰজন্মই বাট বুলিব পাৰে তাৰ কাৰণে আচলতে এই প্ৰস্তুতি তৈয়াৰ কৰা হৈছে। ধনশিৰি মহকুমাত বক্সিং ৰিং নাই, সকলোৱে জানে। বিধায়ক মহোদয়ে তৎপৰতা দেখুৱাত এটা ক্ৰীড়া প্ৰকল্প বা বক্সিং একাডেমি গঢ়া তোলাৰ চিন্তা চৰ্চা কৰিছে, ইতিমধ্যে সেই কথা অৱগত কৰিছে। কিন্তু আমি প্ৰতীকী ৰূপে এটা বক্সিং ৰিং প্ৰস্তুত কৰিছোঁ শিশুসকলৰ কাৰণে, কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যিয়ে লাভলীনাৰ বাটেৰে বাট অনুসৰণ কৰি আচলতে আগবাঢ়িব বিচাৰে। গতিকে এনেধৰণৰ পৰিকল্পনা দিয়া হৈছে আৰু কিছুমান বস্তু আমাৰ ছাৰপ্ৰাইজো আছে, সেই ছাৰপ্ৰাইজখিনি আপোনালোকৰ আগত এতিয়ালৈকে কোৱা নাই। ধন্যবাদ ধন্যবাদ। ইয়াতে তেওঁ উল্লেখ কৰিলে যে ইয়াতে এটা প্ৰতীকীৰ ৰূপত এটা বক্সিং ৰিং ইয়াতে নিৰ্মাণ কৰা হৈছে। আমি দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ যে ইয়াতে এটা প্ৰতীকীৰ ৰূপত বক্সিং ৰিং নিৰ্মাণ কৰা হৈছে। এতিয়া আমি দৰ্শকসকলক জনাব বিচাৰিছোঁ যে দিনৰ 2টা বজাত তেওঁ ডিমাপুৰত উপস্থিত হ'ব বিমানবন্দৰত। ডিমাপুৰৰ পৰা তেওঁ দেওপানী কাৰ্বি আংলঙেদি আহিব। দেওপানীৰ পৰা ধনশিৰি ক্ৰীড়াসন্থাৰ পৰা আদি কৰি দল সংগঠনে তেওঁক আগুৱাই লৈ আহিব বাইক ৰেলীৰ সৈতে আৰু 4টা বজাত তেওঁ এই জেগাত উপস্থিত হ'বহি।